মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি সপ্তম শ্ৰেণীৰ ইংৰাজীৰ লেসন নম্বৰ 3 ফ্ৰম দ্য ডায়েৰী অফ এন ফ্ৰেংক এই পাঠটো অসমীয়াত আলোচনা কৰিম। পাঠটোৰ আৰম্ভণিতে দিয়া আছে, ডু ইউ হেভ এ ফ্ৰেণ্ড উইথ হুম ইউ শ্বেয়াৰ ইউৰ ইনাৰমষ্ট থটছ এণ্ড ফিলিংছ? তোমাৰ কোনো বন্ধু আছে নেকি যাৰ সৈতে তুমি তোমাৰ আন্তৰিক চিন্তা আৰু অনুভূতি ভাগ বতৰা কৰা? Do you note down your thoughts in a diary? তুমি তোমাৰ চিন্তাবোৰ দিনলিপি এখনত লিপিবদ্ধ কৰা নেকি? Discuss with the friend sitting next to you the advantages and disadvantages of writing a diary. তোমাৰ কাষত বহি থকা বন্ধুজনৰ সৈতে দিনলিপি এখন লিখাৰ সুবিধা আৰু অসুবিধাবোৰ আলোচনা কৰা। অৰ্থাৎ দিনলিপি এখন লিখিলে আমাৰ কি কি সুবিধা হয় আৰু তাৰ অসুবিধাসমূহ কি কি সেই বিষয়ে আমাক আলোচনা কৰিব কৈছে। Now read about a 13-year-old girl called Anne Frank whose diary has become a classic, a useful piece of writing remaining popular over decades. এতিয়া এন ফ্ৰেংক নামৰ এজনী 13 বছৰীয়া ছোৱালীৰ বিষয়ে পঢ়া যাৰ দিনলিপি এখন অতুলনীয় হৈ পৰিছে, এক উপযোগী লিখনি যি দশক জুৰি জনপ্ৰিয় হৈ আছে। A 13-year-old girl in the Netherlands was given a diary for her birthday on June 12, 1942. নেদাৰলেণ্ডৰ এগৰাকী 13 বছৰীয়া ছোৱালীক 1942 চনৰ 12 জুনত তাইৰ জন্মদিনৰ বাবে এখন দিনলিপি দিয়া হৈছিল। 2 days later, she started writing her diary. দুদিন পিছত তাই তাইৰ দিনলিপি লিখিবলৈ আৰম্ভ কৰিলে। The 13-year-old girl was Anne Frank. 13 বছৰীয়া ছোৱালীজনী আছিল এন ফ্ৰেংক। Born on June 12, 1929, she was the daughter of Otto H. Frank and her mother was Edith Frank. 1929 চনৰ 12 জুনত জন্মগ্ৰহণ কৰা তেওঁ অটো এইচ ফ্ৰেংকৰ জীয়ৰী আছিল আৰু তেওঁৰ মাতৃ আছিল এডিথ ফ্ৰেংক। অৰ্থাৎ তেওঁৰ দেউতাকৰ নাম আছিল অটো এইচ ফ্ৰেংক আৰু মাকৰ নাম আছিল এডিথ ফ্ৰেংক। The world would not have known her had her diary not been published after her death. তাইৰ মৃত্যুৰ পিছত তাইৰ দিনলিপি প্ৰকাশ নহ'লে পৃথিৱীয়ে তাইক নাজানিলহেঁতেন। অৰ্থাৎ তাইৰ মৃত্যুৰ পিছত তাইৰ ডায়েৰীখন প্ৰকাশ নহ'লে বিশ্বই তাক নাজানিলহেঁতেন। Anne Frank died in a concentration camp in early March 1945. 1945 চনৰ মাৰ্চৰ আৰম্ভণিতে এন ফ্ৰেংকৰ এটা সমাৱেশ কেম্পত মৃত্যু হয়। Her father Otto Frank was the sole member of the family who survived World War II. তাইৰ দেউতাক অটো ফ্ৰেংক দ্বিতীয় বিশ্বযুদ্ধৰ পৰা বাচি যোৱা পৰিয়ালটোৰ একমাত্ৰ সদস্য আছিল। Though she has started writing her diary in the summer of 1942, it was never with an intention of creating a record of her experiences during the World War. যদিও তাই 1942 চনৰ গ্ৰীষ্মকালত তাইৰ দিনলিপি লিখিবলৈ আৰম্ভ কৰিছিল, কিন্তু বিশ্বযুদ্ধৰ সময়ত তাইৰ অভিজ্ঞতা ৰেকৰ্ড সৃষ্টি কৰাৰ উদ্দেশ্য কেতিয়াও নাছিল। অৰ্থাৎ তাই তাইৰ অভিজ্ঞতা ৰেকৰ্ড সৃষ্টি কৰাৰ উদ্দেশ্যে সেই ডায়েৰীখন লিখা নাছিল। This was a way to pass time fruitfully while hiding from the German army in an underground safe house. এটা ভূগৰ্ভস্থ সুৰক্ষিত ঘৰত জাৰ্মান সেনাৰ পৰা লুকাই থাকোঁতে ফলপ্ৰসূভাৱে সময় অতিবাহিত কৰাৰ এইটো এটা উপায় আছিল। অৰ্থাৎ তাই লুকাই থকা সময়খিনি অবাবত নষ্ট নকৰি তাই সদায় দিনলিপি লিখা কাম আৰম্ভ কৰিছিল। Anne's voice has reached out across continents and generations, and her diary is one of the most important documents of the tragedies of the war. Sunday, 14 June 1942. এনিৰ কণ্ঠস্বৰ বিভিন্ন মহাদেশ আৰু প্ৰজন্মজুৰি উপনীত হৈছে আৰু তাইৰ ডায়েৰী হৈছে যুদ্ধৰ দুৰ্ঘটনাবোৰৰ আটাইতকৈ গুৰুত্বপূৰ্ণ নথি।
দেওবাৰ 14 জুন 1942 On Friday 12 June I woke up at 6 o'clock and no wonder it was my birthday 12 জুন শুক্ৰবাৰে মই 6 বজাত সাৰ পাইছিলোঁ আৰু কোনো আচৰিত নহয় সেইদিনা মোৰ জন্মদিন আছিল But of course I was not allowed to get up at that hour so I had to control my curiosity until a 6:45 কিন্তু অৱশ্যে মোক সেই সময়ত উঠিবলৈ অনুমতি দিয়া হোৱা নাছিল হেহে মই 7 বাজিবলৈ 15 মিনিট বাকি থকালৈকে মোৰ কৌতূহল নিয়ন্ত্ৰণ কৰিব লগা হৈছিল অৰ্থাৎ তাই 6:45 মিনিটলৈকে বিছনাত থাকিব লগা হৈছিল Then I could bear it no longer and went to the dining room where I received a warm welcome from Murti, the cat. তাৰ পিছত মই ইয়াক আৰু ধৈৰ্য ধৰিব নোৱাৰিলোঁ আৰু ডাইনিং ৰুমলৈ গ'লো য'ত মই মূৰ্তি নামৰ মেকুৰীটোৰ পৰা উষ্ম আদৰণি পাইছিলোঁ Soon after 7 I went to Mummy and Daddy and then to the sitting room to undo my presence. 7টাৰ পিছতে মই মা আৰু দেউতাৰ ওচৰলৈ গৈছিলোঁ আৰু তাৰ পিছত মোৰ উপহাৰবোৰ খুলিবলৈ বহা কোঠালৈ গৈছিলোঁ The first to greet me was you, possibly the nicest of all. প্ৰথমটো উপহাৰেই আছিলা তুমি সম্ভৱত আটাইতকৈ ভাল আছিল Then on the table there was a bunch of roses, a plant and some peonies, and more arrived during the day. তাৰ পিছত মেজখনত এথোপা গোলাপ এডাল উদ্ভিদ আৰু কিছুমান পিয়নি ফুল আছিল আৰু দিনটোত অধিক আহি আছিল I got masses of things from Mummy and Daddy and was thoroughly spoiled by various friends. মই মা আৰু দেউতাৰ পৰা বহুতো বস্তু পাইছিলোঁ আৰু সেইবোৰ বিভিন্ন বন্ধুৰ দ্বাৰা সম্পূৰ্ণৰূপে নষ্ট হৈছিল Amongst other things, I was given camera obscura, a party game, lots of sweets, chocolates, a puzzle, a bruise, Tales and Legends of the Netherlands by Joseph Sohen, Daisy's Mountain Holiday, a wizard book, and some money. আন বস্তুবোৰৰ ভিতৰত মোক কেমেৰা অবস্কুৰা এটা পাৰ্টি গেম বহুতো মিঠাই চকলেট এটা পাজল এটা ব্ৰোচ জোসেফ কোহেনৰ টেলছ এণ্ড লিজেণ্ডছ অফ দ্য নেদাৰলেণ্ডছ ডেইজিৰ মাউণ্টেন হলিডে আৰু কিছু টকা দিয়া হৈছিল ইয়াত ব্ৰোচৰ অৰ্থ হ'ল কাপোৰত ব্যৱহাৰ কৰা এটা ডিজাইনৰ ক্লিপ Now I can buy the myths of Greece and Rome grand. এতিয়া মই গ্ৰীচ আৰু ৰোমৰ পৌৰাণিক কাহিনীবোৰ ক্ৰয় কৰিব পাৰোঁ Then Lice came to fetch me and we went to school. তেতিয়া লাইছে মোক নিব আহিছিল আৰু আমি স্কুললৈ গৈছিলোঁ During break, I stood everyone sweet biscuits and then we had to go back to our lessons. বিৰতিৰ সময়ত মই সকলোকে মিঠা বিস্কুট দিছিলোঁ আৰু তাৰ পিছত আমি আমাৰ পাঠলৈ ঘূৰি যাব লাগিছিল Now I must stop. Bye bye. We are going to be great pals. এতিয়া মই ৰবই লাগিব বাই বাই আমি মহান বন্ধু হ'বলৈ গৈ আছোঁ Here is another diary entry dated 20 June 1942. ইয়াত 1942 চনৰ 20 জুন তাৰিখৰ আন এটা ডায়েৰী প্ৰবিষ্ট আছে I have not written for a few days because I wanted first of all to think about my diary. মই কেইদিনমানৰ পৰা লিখা নাই কাৰণ মই প্ৰথমে মোৰ দিনলিপিখনৰ বিষয়ে ভাবিব বিচাৰিছিলোঁ It is an odd idea for someone like me to keep a diary, not only because I have never done so before, but because it seems to me that neither I nor for that matter anyone else will be interested in the unbosomings of a 13-year-old schoolgirl. মোৰ দৰে কাৰোবাৰ বাবে দিনলিপি এখন ৰখাটো এটা অদ্ভুত ধাৰণা কেৱল এই কাৰণে নহয় যে
মই আগতে কেতিয়াও এনে কৰা নাই। কিন্তু এই কাৰণেই যে মই বা আন কোনো এজনে 13 বছৰীয়া স্কুল যোৱা এজনীৰ হৃদয় উদুঙা কথাত আকৰ্ষিত নহ'ব। অৰ্থাৎ তাই কেতিয়াও দিনলিপি লিখা নাই বাবে দিনলিপি লিখা বন্ধ কৰা নাছিল। তাইৰ কথাত আন ব্যক্তিসকল পতিয়ন নাযাব বা তাইৰ লিখনিত গুৰুত্ব নিদিব বুলিহে তাই লিখা বন্ধ কৰিছিল। Still what does that matter? তথাপিও তাতে কি হ'ল? I want to write, but more than that, I want to bring out all kinds of things that lie buried deep in my heart. মই লিখিব বিচাৰোঁ। তাতকৈ ডাঙৰ কথাটো হ'ল মোৰ হৃদয়ৰ গভীৰ কোণত পোত গৈ থকা সকলো কথা মই উলিয়াই দিব বিচাৰোঁ। অৰ্থাৎ তাইৰ হৃদয়ত যিমান কথা অন্তৰ্নিহিত হৈ আছিল সেই সকলোবোৰ কথা বিশ্ববাসীৰ আগত তেওঁ ক'ব বিচাৰে। There is a saying that paper is more patient than man. It came back to me on one of my slightly melancholy days. While I sat chin in hand, feeling too bored and limp even to make up my mind whether to go out or to stay at home. এটা প্ৰবাদ আছে যে কাগজ মানুহতকৈ অধিক ধৈৰ্যশীল। এইটো মোৰ অলপ বিষাদময় দিনবোৰৰ এটাত মোৰ ওচৰলৈ ঘূৰি আহিছিল, যেতিয়া মই থুতুৰিত হাত দি বহি আছিলোঁ, আনকি বাহিৰলৈ যাব লাগে নে ঘৰত থাকিব লাগে মোৰ মন স্থিৰ কৰিবলৈও অত্যাধিক আমনি আৰু হেঁচা অনুভৱ কৰিছিলোঁ। Yes, there is no doubt that paper is patient, and as I don't intend to show this cardboard covered notebook bearing that proud name of diary to anyone, unless I find a real friend, boy or girl, probably nobody cares. হয়, ইয়াত কোনো সন্দেহ নাই যে কাগজখন ধৈৰ্যশীল, আৰু যিহেতু মই এই কাৰ্ডবৰ্ড আবৃত টকা বহীখন দেখুৱাব নিবিচাৰোঁ, যাৰ ডায়েৰীৰ গৌৰৱান্বিত নাম আছে, যদিহে মই এজন প্ৰকৃত ল'ৰা বা ছোৱালী বন্ধু বিচাৰি নাপাওঁ, সম্ভৱত কোনেও গুৰুত্ব নিদিয়ে। অৰ্থাৎ যাৰ এজন প্ৰকৃত বন্ধু নাথাকে তেওঁক কোনো মানুহেই গুৰুত্ব নিদিয়ে। And now I come to root of the matter, the reason for my starting a diary. It is that I have no such real friend. আৰু এতিয়া মই বিষয়টোৰ মূললৈ আহোঁ। মোৰ ডায়েৰী এখন আৰম্ভ কৰাৰ কাৰণ এইটোৱেই যে মোৰ তেনে কোনো প্ৰকৃত বন্ধু নাই। অৰ্থাৎ তাইৰ কোনো প্ৰকৃত বন্ধু নাছিল বাবে তাই ডায়েৰী বা দিনলিপিখন লিখিবলৈ আৰম্ভ কৰিছিল। Hence this diary. সেয়েহে এই ডায়েৰীখন। In order to enhance in my mind's eye the picture of the friend for whom I have waited so long, I don't want to set down a series of bald facts in a diary like most people do, but I want this diary itself to be my friend, and I shall call my friend Kitty. যাৰ বাবে মোৰ মনৰ দৃষ্টিত সেই বন্ধুজনৰ ছবি বঢ়াবলৈ ইমান দিন অপেক্ষা কৰি আছিলোঁ। মই বেছিভাগ মানুহৰ দৰে ডায়েৰীখনত সৰল তথ্যৰ এটা শৃংখলা নিৰ্ধাৰণ কৰিব নিবিচাৰোঁ, কিন্তু মই বিচাৰোঁ যে এই ডায়েৰীখন নিজে মোৰ বন্ধু হওক আৰু মই মোৰ বন্ধুক কিটি বুলি সম্বোধন কৰিম। No one will grasp what I am talking about if I begin my letters to Kitty just out of the blue. So albeit unwillingly, I will start by sketching in brief the story of my life. অপ্ৰত্যাশিতভাৱে যদি মই কিটিলৈ চিঠি লিখা আৰম্ভ কৰোঁ, মই কি বিষয়ে কৈ আছোঁ কোনেও ধৰিব নোৱাৰিব। গতিকে অনিচ্ছা যদিও মই মোৰ জীৱনৰ কাহিনী চুমুকৈ অংকন বা আলোকপাত কৰিবলৈ আৰম্ভ কৰিম। আৰু ইয়াতে আজিৰ ভিডিঅ'টো সমাপ্ত হ'ল। ধন্যবাদ।